নমস্কাৰ সকলকে স্বাগতম জনাইছো মোৰ ইউটিউব চেনেলটোলৈ আৰু আজি মই আপোনালোকৰ ওচৰলৈ লৈ আনিছো NCERT ক্লাছ 6 ৰ পলিটিৰ পৰা লেসন নম্বৰ 3 তো লেসন নম্বৰ 2 লৈকে অলৰেডি আপলোড হৈ গৈছে যদি আপোনালোকে চোৱা নাই তেনেহলে চাই ল'ব ডেসক্ৰিপচনত লিংক দিয়া হ'ব আদাৰৱাইজ প্লেলিষ্টত গৈ আপোনালোকে চাব পাৰে ওকে তো বলো ভিডিওটো আৰম্ভ কৰো তো আজি আহিলে যে হোৱাট ইজ গভৰ্নমেন্ট মানে কি বা চৰকাৰ মানে কি আমি ইয়াতে জানিবলৈ পাম So every country needs a government to make decisions and get things done. তো প্ৰত্যেকখন দেশতে এখন গভৰ্নমেন্ট লাগে এখন চৰকাৰ লাগে যোনে ডিসিশনবোৰ ল'ব আৰু সকলো বস্তু যাতে পৰিপাটিকৈ ভালদৰে হৈ থাকে তাৰ কাৰণে আমাক এখন গভৰ্নমেন্ট লাগে This can be decisions about where to build roads and schools or how to reduce the price of onions when they get too expensive or ways to increase the supply of electricity তো ইয়াৰে ডিসিজন বুলি ক'লে সকলো ধৰণৰ ডিসিজন হ'ব পাৰে যেনেকুৱা হয়তো ৰাস্তা ক'ত বনাব বা স্কুল ক'ত বনাব বা কেনেকৈ দাম কমাব বস্তুৰ বা অনিয়নৰ দাম বহুত বাঢ়ি গৈছে কেনেকৈ কমাব বা কেনেকৈ মানে ইলেক্ট্ৰিচিটিৰ সাপ্লাই কৰিব মানে বঢ়াই দিব তো এইবোৰ এনেকুৱা ধৰণৰ বহুত ধৰণৰ ডিসিজন ল'ব পাৰে চৰকাৰ এখনে So the government also take action on many social issues. For example, it has several programs to help the poor. It does other important things such as running postal and railway services. তো ইয়াৰ উপৰিও আৰু বহুত ধৰণৰ এনেকুৱা একশ্যনো মানে লয় চৰকাৰে যেনেকুৱা ধৰি লওক বহুত ধৰণৰ ছ'চিয়েল ইছ্যু আছে সেইবোৰৰ ওপৰত চৰকাৰে একশ্যন লয় উদাহৰণস্বৰূপে যেনেকুৱা মানে তেওঁলোকে বহুত ধৰণৰ এনেকুৱা স্কিম বনাইছে বা প্ৰগ্ৰাম বনাইছে দুখীয়াসকলৰ কাৰণে হয়নে যেনেকুৱা এইবোৰ এটকীয়া চাউল দুটকীয়া চাউল এইবোৰো দিছে দুখীয়াবোৰক হয়নে বা বিনামূলীয়া শিক্ষা দিছে তো তেনেকুৱা বহুত ধৰণৰ দুখীয়াবোৰৰ কাৰণে তেওঁলোকে কৰিছে আৰু বা এইবোৰ মানে কি কয় পোষ্টেল সাৰ্ভিস বা ৰেলৱে সাৰ্ভিস এইবোৰো দিছে The government also has the job of protecting the boundaries of the country and maintaining peaceful relations with other countries. আৰু গভৰ্নমেন্টৰ কি কাম হয় তেওঁলোকে আমাৰ বাউন্ডাৰীবোৰ যাতে প্ৰটেক্ট কৰে মানে আমাৰ দেশৰ সীমা যলৈকে সীমা আছে সেইখিনি যাতে ভালদৰে মেইনটেইন কৰি ৰাখে মানে প্ৰটেক্ট কৰি ৰাখে লগতে শান্তিপূৰ্ণ মানে সম্পৰ্ক যাতে ৰাখে বেলেগ দেশবোৰৰ লগত তাৰ ওপৰত মানে গভৰ্নমেন্টে কাম কৰে It is responsible for ensuring that all its citizens have enough to eat and have good health facilities. আৰু তেওঁলোকৰ মানে প্ৰত্যেকজন নাগৰিকে যাতে মানে ভালদৰে খাব পাইছে বা ভালদৰে মানে তেওঁলোকৰ মানে দেহটো যাতে ভালে আছে শৰীৰ যাতে ভালে আছে একো যাতে বেমাৰ আজাৰ হোৱা নাই তেনেকুৱা ফেচিলিটিজবোৰো তেওঁলোকে মানে কৰে When there are natural disasters like the tsunami or an earthquake, it is the government that mainly organizes and aid and assistance for the affected people. যেতিয়া এনেকুৱা প্ৰাকৃতিক দুৰ্যোগবোৰ হয় যেনেকুৱা ভূমিকম্প হওক মানে সুনামি হওক তেতিয়া মানে যিসকলৰ ঘৰদুৱাৰ ভাঙি গ'ল বা এনেকুৱা প্ৰব্লেম হ'ল তেওঁলোকক কোনে হেল্প কৰে গভৰ্নমেণ্টে হেল্প কৰে If there is a dispute or if someone has committed a crime you find people in a courts are also part of the government তো যেতিয়া কোনোবাই ক্ৰাইম কৰে কিবা এনেকুৱা মানে বেয়া কাম কৰে তেতিয়া কি হয় আমি দেখা পাওঁ যে সেই মানুহজনক কোৰ্টত লৈ যোৱা হৈছে তো কোৰ্টখনো কি হয় এখন গভৰ্নমেন্টৰ পাৰ্ট হয় Perhaps you are wondering how governments manage to do all this তো কেতিয়াবা মানে আমি ভাবো যে বা আপোনালোকে ভাবিব পাৰে যে গভৰ্নমেন্টে ইমানবোৰ মানে বস্তু কেনেকৈ কৰে কেনেকৈ মেনেজ কৰে and why it is necessary for them আৰু তেওঁলোকৰ কাৰণে এইটো নেসেসাৰী কিয় হয় মানে এইবোৰ যে কৰিবই লাগিব কিয় মানে when human beings live and work together there needs to be some amount of organization so that decisions can be made তো মানে যেতিয়া মানুহবিলাক যে মানে একেলগে কাম কৰে তেতিয়া কি হয় কিছুমান এনেকুৱা মানে প্ৰয়োজন হয় এনেকুৱা কিছুমান অৰ্গানাইজেচনৰ প্ৰয়োজন হয় যোনে মানে এনেকুৱা ডিসিশনবোৰ ল'ব পাৰে some rulers have to be made that apply to everyone some rules তো কিছুমান এনেকুৱা ৰুল মানে দিবই লাগিব য'ত মানে সকলোৱে সেইবোৰ মানে এপ্লাই কৰে বা সকলোৰে লগত মানে যাতে এপ্লাই হয় তেনেকুৱা কিছুমান ৰুল মানে বনাব লগা হয় For example, there is a need to control resources and protect the territory of a country so people can feel secure.
Governments do this on behalf of their people by exercising leadership, taking decision and implementing this among all the people living in their territory. So কি হয় যেতিয়া মানে ধৰি লওক এক্সাম্পল হিচাপে কোনোবাই মানে আমি সকলোৱে আমাৰ ৰিসোৰ্সবোৰ আমি কন্ট্ৰোল কৰিব লাগে হয়নে আমি ৰিসোৰ্সবোৰ মানে বেছিকৈ খৰচ কৰিব নালাগে হয়নে কাৰণ কি ফিউচাৰ জেনাৰেশ্যনৰ কথা আছে বা আমিও নিজেও পিছলৈকে নাপাব পাৰোঁ তো আমি ৰিসোৰ্সবোৰ আমি মানে ভালকৈ ইউজ কৰিব লাগে আৰু প্ৰটেক্ট কৰিব লাগে আমাৰ কাণ্ট্ৰিখনক তো তেনেকুৱা কৰিবৰ কাৰণে যাতে আমি যাতে মানে যিবোৰ মানুহ আছে কাণ্ট্ৰিত যিবোৰ দেশত যিবোৰ মানুহ আছে তেওঁলোকে যাতে সিকিউৰ হৈ থাকে তো গভৰ্নমেণ্টছ ডু দিছ অন বিহাফ অফ দেয়াৰ পিপল বাই এক্সাৰচাইজিং লিডাৰশ্বিপ তো এইবোৰ গভৰ্নমেণ্টে মানুহৰ দ্বাৰা কৰে কেৱল তেওঁলোকে কি হয় তেওঁলোকে লিডাৰ হয় হয়নে লিডাৰশ্বিপৰ হেৰিত মানে কামবোৰ কৰোৱায় টেকিং ডিচিজনছ এণ্ড ইমপ্লিমেণ্টিং দিছ এমং অল দ্য পিপল লিভিং ইন দিয়াৰ টেৰিটৰি তো যিবোৰ মানুহে মানে সেইবোৰ তাৰ ভিতৰত থাকে তেওঁলোকে মানে এনেকুৱা ধৰণৰ মানে কামবোৰ কৰিব লগা হয় লেভেলছ অফ গভৰ্নমেণ্ট গভৰ্নমেণ্টৰ লেভেলবোৰ কি হয় নাও ডেট ইউ know that the government is responsible for so many different things can you think of how it manages to do all this তো গভৰ্নমেণ্টখন মানে কি হয় এনেকুৱা বহুত ধৰণৰ বস্তুৰ কাৰণে ৰেছপন্সিবল হয় আমি মানে ভাবিব পাৰেনে যে গভৰ্নমেণ্টে এইবোৰ কাম কেনেদৰে কৰিব পাৰে the government works at different levels at the local level at the level of the state and at the national level তো গভৰ্নমেণ্টে কেনেকুৱা ধৰণৰ মানে বহুত ধৰণৰ লেভেলত কাম কৰে যেনেকুৱা ধৰি লওক মানে কি কয় ষ্টেট লেভেল হওক বা লোকেল লেভেল হওক বা নেশ্যনেল লেভেল হ'লে গোটেই দেশখনৰে লেভেলত আহি যায় যিটো আমাৰ চেণ্ট্ৰেল গভৰ্নমেণ্ট বা ষ্টেট লেভেল যিটো মানে ষ্টেট গভৰ্নমেণ্ট আছে ষ্টেট লেভেলৰ কামখিনি কৰে বা লোকেল লেভেল যিটো মানে লোকেল এৰিয়াত থাকে ন কিছুমান মানে পঞ্চায়ত হওক কিবা হওক তো তেনেকুৱা ধৰণৰ দ্য লোকেল লেভেল মিনছ ইন ইয়ৰ ভিলেজ টাউন অৰ লোকেলিটি দ্য ষ্টেট লেভেল উড মিন ডেট উইচ কভাৰ্ছ এন এণ্টায়াৰ ষ্টেট লাইক হাৰিয়ানা অৰ আছাম এণ্ড দ্য নেশ্যনেল লেভেল ৰিলেটছ টু দ্য এণ্টায়াৰ কাণ্ট্ৰি তো ক'লোৱে মই ষ্টেট লেভেল মানে কি হয় গোটেই ৰাজ্যখনৰ কথা কৈছে যেনেকুৱা ধৰি লওক এখন অসম ৰাজ্য হওক হাৰিয়ানা ৰাজ্য হওক বা লোকেল লেভেল বুলি ক'লে আমাৰ যিখন গাঁও হয় বা আমাৰ যিখন টাউন বা আমাৰ যিটো লোকেলিটি হয় তাৰ ওপৰত হ'ব বা নেশ্যনেল লেভেল হ'লে গোটেই দেশখনৰ মানে ওপৰত হয় লেটাৰ ইন দিছ বুক ইউ উইল ৰিড এবাউট হাউ লোকেল লেভেল গভৰ্নমেণ্ট ফাংচনছ এণ্ড ৱেন ইউ গ' ইন টু দ্য নেক্সট ফিউ ক্লাছেছ ইউ উইল লাৰ্ণ এবাউট হাউ গভৰ্নমেণ্ট ফাংচনছ এট দ্য ষ্টেট এণ্ড চেণ্ট্ৰেল লেভেলছ তো যেতিয়া মানে আমি পিছলৈকে পঢ়িম তেতিয়া আমি গম পাম আৰু যে কেনেকৈ মানে তেওঁলোকে কামবোৰ কৰে আৰু লোকেল গভৰ্নমেণ্ট হওক বা মানে কেনেদৰে সেই কামবোৰ ভাগ কৰি দিয়ে বা কৰে laws and the government তো যিবোৰ ল আছে আৰু আমাৰ গভৰ্নমেণ্ট the government makes laws and everyone who lives in the country has to follow this তো গভৰ্নমেণ্টে কিছুমান এনেকুৱা ল বনায় যিটো মানে আমাৰ গোটেই কাণ্ট্ৰিৰ মানুহে ফ'ল' কৰিব লাগিব যেনেকুৱা এইটো ল মানে যিকোনো ল হ'ব পাৰে যি তেওঁলোকে ল বনাব আমি সেইটো গোটেই কাণ্ট্ৰিৰ মানুহে ফ'ল' কৰিব লাগিব দিছ ইজ দ্য অনলি ৱে গভৰ্নমেণ্টছ কেন ফাংচন তো এনেকৈ ধৰণে মানে গভৰ্নমেণ্টে কাম কৰে জাষ্ট লাইক দ্য গভৰ্নমেণ্ট হেজ দ্য পাৱাৰ টু মেক ডিচিজন চিমিলাৰলি ইট হেজ দ্য পাৱাৰ টু এনফৰ্চ ইটছ ডিচিজন For example, there is a law that says that all persons driving a motor vehicle must have a license. Any person caught driving a vehicle without a license can either be jailed or fined a large sum of money. Without these laws, the government's power to make decisions is not of much use. তো কি হয় যে যেনেকুৱাকৈ মানে গভৰ্নমেণ্টে এজন ল বনাব পাৰে তেনেকুৱাকৈ লটো যদি কোনোবাই নামানে তেতিয়াহ'লে তেওঁলোকে পানিছমেণ্টটো দিব পাৰে এক্সাম্পল স্বৰূপে ধৰি লওক কৈছে যে গভৰ্নমেণ্টে যে সকলো মানুহে কি কৰিব লাগিব মানে লাইচেঞ্চ লৈ কিনে গাড়ী চলাব লাগিব আদাৰৱাইজ যদি মানে কোনোবাই লাইচেঞ্চ নোহোৱাকৈ গাড়ী চলাইছে তেতিয়াহ'লে হয়তো জেল হ'ব নহ'লে বা কি হ'ব মানে হয়তো জেল হ'ব আৰু নহ'লে বা মানে ফাইন দিব লাগিব এটা বহুত মোটা অংকৰ মানে ধন দিব লাগিব তেনেকুৱাকৈ মানে কৈছে যেনেকুৱাকৈ আমাৰ এতিয়া মানে কৰিছে বা সকলোৱে মানে দুটা হেলমেট পিন্ধিব লাগিব হয়নে মানে সকলোৱে মানে কি আৰু গাড়ীৰ পিছত বহাজনেও এটা হেলমেট পিন্ধিব লাগিব মানে গাড়ীত দুটা হেলমেট পিন্ধা মানুহ থাকিব লাগিব পিছতজনে মানে হেলমেট নিপিন্ধাকৈ যাব নোৱাৰে তেনেকুৱাকৈ যিটো ল বনাইছে তেনেকুৱা আৰু তো সেইবোৰ মানে গভৰ্নমেণ্টে বনায় আৰু আমাৰ কাণ্ট্ৰিৰ যিবিলাক মানুহ আছে তেওঁলোকে মানে পালিব লাগিব
In addition to any actions that governments can take, there are also steps that people can take if they feel that a particular law is not being followed. If a person feels, for example, that they were not hired for a job because of their religion or caste, he or she may approach the court and claim that the law is not being followed. The court can then give order about what should be done. তো কি হয় মানে ধৰি লওক কেতিয়াবা মানে গভৰ্ণমেণ্টে কিবা এটা ল বনাইছে আৰু সেইবোৰ ল মানে পালা হোৱা নাই ওকে ধৰি ল'লোঁ যে মানে কৈছে কি যে ক্ষুদ্ৰ মানে এতিয়াতো বাৰু ক্ষুদ্ৰ জাতি এনেকুৱা নাই ধৰি ল'লোঁ যে ক্ষুদ্ৰ জাতিৰ মানুহেও মানে এইটো জব পাব লাগে বা মানে যাৰ মানে ধৰি লওক হাত নাই বা ভৰি নাই তেওঁলোকেও মানে এইটো জব কৰিব পাৰে তেনেকুৱাকৈ মানে লিখি দিয়া হ'ল মানে ল' এটা দিয়া হ'ল তাৰপিছত ধৰি লওক যে তেওঁ সেই জাতিৰ হোৱাৰ কাৰণে মানে তেওঁ সেই জবটো দিয়া হোৱা নাই মানে যোনে মানে গভৰ্ণমেণ্টৰ তলত আছে তেওঁলোকে মানে তেনেকুৱা কৰিছে যে বাদ দে এইটো হাত নাই বা ভৰি নাই বা এইটো ক্ষুদ্ৰ জাতিৰ হয় সিহঁতক জবটো নিদিওঁ তেনেকুৱাকৈ কৰিছে তো তেতিয়া সেই মানুহজনে যাই কিনে কৰ্টত মানে ক্লেইম কৰিব পাৰিব যে মই এইকাৰণে মানে জবটো পোৱা নাই আৰু তেতিয়া গভৰ্ণমেণ্টে বা কোৰ্টে যি কৰিব লাগে কৰিব তেওঁলোকে অৰ্ডাৰ মানে তাৰ ওপৰত অৰ্ডাৰ দিব যি কৰিব লাগে তাৰ ওপৰত অৰ্ডাৰ দিব Types of government. Who gives the government this power to make decisions and enforce laws? এতিয়া কথা হ'ল যে গভৰ্ণমেণ্টক এইবোৰ মানে হেৰিবোৰ পাৱাৰবোৰ কোনে দিছে তেওঁলোকে ডিচিজন ল'ব পৰা বা ল বনাব পৰা পাৱাৰবোৰ কোনে দিছে The answer to this question depends on the type of government there is in a country. তো এই এনসাৰটো কিহৰ ওপৰত ডিপেণ্ড কৰিব এই এনসাৰটো ডিপেণ্ড কৰিব সেই কাণ্ট্ৰিখনত কেনেকুৱা গভৰ্ণমেণ্ট আছে মানে সকলোৰে বেলেগ বেলেগ থাকে ন আমাৰখন হ'ল আমাৰ গণতান্ত্ৰিক তো আমাৰ ইয়াতে আমাৰ মানুহে মানে ৰজাজন চুজ কৰে বা লিডাৰজন চুজ কৰে কিন্তু সকলোতেতো তেনেকুৱা নহয় তো ইন আ ডেমক্ৰেচি ইট ইজ দ্য পিপল who give the government this power তো কি কৈছে যে ডেমক্ৰেচি আমাৰ ইণ্ডিয়াখন এখন ডেমক্ৰেচি কাণ্ট্ৰি হয় তো এখন ডেমক্ৰেচি কাণ্ট্ৰি কোনে সেই পাৱাৰবোৰ দিয়ে গভৰ্ণমেণ্ট এখন কোনে চুজ কৰে আমাৰ মানুহবোৰে চুজ কৰে they do this through elections in which they vote for particular persons and elect them তো এইটো কিহৰ দ্বাৰা হয় ভোটৰ দ্বাৰা হয় তেওঁলোকে এজন পাৰ্টিকুলাৰ মানে হেৰিক ভোট দিব আৰু particular person vote দিব once elected these persons from the government তো কি কৈছে যে যেতিয়া সেই মানুহজন ইলেক্ট হৈ যাব বা সেই মানুহজন যেতিয়া বিজয় হ'ব বা জিকিব ভোটত তেতিয়া সেই মানুহজনে সেই গভৰ্ণমেণ্টখন চলাব ইন আ ডেমক্ৰেচি দ্য গভৰ্ণমেণ্ট হেজ টু এক্সপ্লেইন ইটছ actions and defend its decision to the people তো এখন ডেমক্ৰেচি কাণ্ট্ৰিত কি হয় গভৰ্ণমেণ্টে তেওঁৰ কি কাম সেই কামটো এক্সপ্লেইন কৰিব লাগিব মানুহক আৰু তেওঁৰ যিবোৰ ডিচিজন আছে সেইবিলাকক ডিফেণ্ড কৰিব লাগিব মানুহক কাৰণ কিয় মানুহে তেওঁলোকক মানে উঠাইছে ন মানে বা জিকাইছে তাৰ কাৰণে another form of government is monarchy আৰু এটা কি টাইপৰ মানে গভৰ্ণমেণ্ট আছে monarchy টাইপৰ গভৰ্ণমেণ্ট আছে the monarchs বা king or queen has the power to make decisions and run the government তো ইয়াতে কি হয় ৰজা থাকে বা ৰাণী থাকে বা ৰজা বা ৰাণীহে মানে ইয়াতে গভৰ্ণমেণ্টখন চলাব পাৰে বা যি ডিচিজন আছে দিব পাৰে the monarchs may have a small group of people to discuss matters with but the final decision making power remains with the monarch তো ইয়াতে মনাৰ্চবোৰৰ কি থাকে কিছুমান সৰু মানে গ্ৰুপ থাকে যাৰ লগত তেওঁলোকে আলোচনা বিলোচনা কৰে মানে তেওঁলোকৰ ধৰি লওক এইবোৰ মন্ত্ৰী কিবা কিবি এইবোৰ থাকিব তেওঁলোকৰ লগত আলোচনা বিলোচনা কৰিব আৰু লাষ্টৰ ডিছকাশ্যন কৰা উঠাৰ পিছত যিটো ডিচিজন হ'ব সেই পাৱাৰটো অকল মনাৰ্চজনৰ থাকে আনলাইক ইন আ ডেমক্ৰেচি কিংছ এণ্ড কুইনছ ডু নট হেভ টু এক্সপ্লেইন দিয়াৰ একশ্যনছ অৰ ডিফেণ্ড দ্য ডিচিজনছ দে টেক আৰু তাৰপিছত যেনেকুৱাকৈ ডেমক্ৰেচিত যদি কিবা মানে একশ্যন লয় বা কিবা এটা ডিচিজন লয় তেতিয়া মানুহৰ আগত মানে সেইটো ক'ব লাগিব ন কিন্তু মনাৰ্চিত তেনেকুৱা মানে চিষ্টেম নাই তেওঁ যি ডিচিজন লৈছে তেওঁ একো এক্সপ্লেইন কৰিব আৰু দৰকাৰ নাথাকে ডেমক্ৰেটিক গভৰ্ণমেণ্টছ তো ডেমক্ৰেটিক গভৰ্ণমেণ্টছবোৰ কেনেকুৱা হয় ইণ্ডিয়া ইজ দ্য ডেমক্ৰেচি দিছ এচিভমেণ্ট ইজ দ্য ৰিজাল্ট অফ আ লং এণ্ড ইভেণ্টফুল ষ্ট্ৰাগল অফ দ্য পিপল
of the Indian people. তো কি হয় ইণ্ডিয়াখন ডেমক্ৰেসি হ'বৰ কাৰণে মানে বহুত ষ্ট্ৰাগল কৰিছে ন মানুহবোৰে বহুত ষ্ট্ৰাগল কৰিছে বহুত দীঘলীয়া ষ্ট্ৰাগল কৰিছে সকল ইণ্ডিয়াৰ মানুহবোৰে there are other places in the world where people have also struggled to have democracies আৰু ইয়াতে এনেকুৱা বহুত মানে বেলেগ মানুহ আছে যিবোৰে বা বেলেগ এনেকুৱা ঠাইও আছে য'ত মানুহবোৰে মানে struggle কৰিছে ডেমক্ৰেসি হ'বৰ কাৰণে you now know that the main feature of a democracy is that the people have the power to elect their leaders so democracy এখনৰ মেইন মানে কথাটো কি হল বা মেইন ফিচাৰ্সটো কি হল যে ডেমক্ৰেসিবোৰত ইয়াৰে যিবোৰ মানুহ আছে সিহঁতে নিজৰ লিডাৰজন নিজে চুজ কৰিব পাৰে বা ইলেক্ট কৰিব পাৰে so in a sense a democracy is ruled by the people তো ক'বলৈ গ'লে কি কম আমি যে এখন ডেমক্ৰেসি কাৰ দ্বাৰা ৰুল কৰা হয় তাৰ পিপলৰ দ্বাৰা ruled by the people the basic idea is that people rule themselves by participating in the making of these rules তো সেই ৰুলবোৰত মানে পাৰ্টিসিপেট কৰি কিনে মানুহবোৰে নিজে নিজক মানে ৰুল কৰাৰ নিচিনা হয় democratic governments in our times are usually referred to as representative democracies in representative democracies people do not participate directly but instead choose their representatives through an election process তো কি কৈছে যে democratic governments in our times are usually referred to as representative democracies তো democratic governments খনক মানে আমাৰ টাইমত কি বুলি ৰেফাৰ কৰা হৈছে representative democracies বুলি ৰেফাৰ কৰা হৈছে আৰু এখন ৰিপ্ৰেজেন্টেটিভ ডেমক্ৰেসিছত মানে কি হয় মানুহবোৰে ডাইৰেক্ট পাৰ্টিসিপেট নকৰে কিন্তু তেওঁলোকে যাক মানে চুজ কৰিছে ৰিপ্ৰেজেন্টেটিভ হিচাপে মানে ইলেকশ্যনৰ দ্বাৰা তাত মানে পাৰ্টিসিপেট কৰে these representatives meet and make decision for the entire population আৰু সেই ৰিপ্ৰেজেন্টেটিভছ জনে কি কৰিব সেই গোটেই মানে পপুলেশ্যন খিনিৰ কাৰণে বা গোটেই জনসংখ্যাৰ কাৰণে ডিসিজন ল'ব these days a government cannot call itself democratic unless it allows what is known as universal adult franchise this means that all adults in the country are allowed to vote আৰু ইয়াতে মানে কি হৈছে গভৰ্ণমেণ্ট খনে মানে নিজকে ডেমক্ৰেটিক বুলি ক'ব নোৱাৰিব যদিহে ইয়াৰে গোটেইবোৰ মানুহে মানে ভোট দিব নোৱাৰে মানে এডাল্ট ফ্ৰেঞ্চাইজ হ'ব নোৱাৰে এডাল্ট ফ্ৰেঞ্চাইজ মানে কি গোটেই যিমান মানে এডাল্ট আছে সকলোৱে ভোট দিব লাগিব বা ভোট দিব পাৰিব countryখনত but it was not always like this can you believe that there was a time when governments did not allow women and the poor to participate in elections তো কিন্তু আগতে এনেকুৱা নাছিলে আগতে মানে বিশ্বাস কৰিব পাৰিবনে যে আগতে কি আছিল উমেনছ বুলে বা মাইকীবোৰে বা যিবোৰ দুখীয়া মানুহ আছিল তেওঁলোকে মানে ইলেকশ্যনত পাৰ্টিসিপেট কৰিব পৰা নাছিল তেওঁলোকে ভোট দিব পৰা নাছিল in their earliest forms government allowed only men who owned property and were educated to vote তো আগতে কেনেকুৱা আছিল যিবোৰ মানুহ মানে শিক্ষা মানে লৈছে বা শিক্ষিত বা ধনী মানুহ নিজৰ প্ৰপাৰ্টি আছে তেনেকুৱা মানুহবোৰেহে আগতে ভোট দিব পাৰিছিল this meant that women the poor the propertyless and the uneducated were not allowed to vote তো তাৰ মানে কি হ'ল যে যিবোৰ uneducated হয় মানে অশিক্ষিত হয় বা দুখীয়া হয় বা মহিলা হয় বা যাৰ প্ৰপাৰ্টি নাই তেনেবোৰ মানুহে ভোট দিব নোৱাৰিছিল the country was governed by the rules and regulations that these few men made তো মানে সেই কান্ট্ৰিখন মানে কাৰ দ্বাৰা গভৰ্ণ কৰিছিলে যিবোৰ মানে সেই কেইটামান মানুহে মানে কৰিলে ন কেইটামান মানুহে কেইটামানক চুজ কৰিলে কিন্তু এতিয়া কি হয় গোটেইবোৰ মানুহে এজন মানুহক ভোট দিব হয়নে এজনক নিদিয়ে সবকে দিয়ে কিন্তু বেছিকে যিজনে ভোট পায় সেইজনে জিকিব বা এতিয়া কি হয় গোটেই কান্ট্ৰিখনে পাৰ্টিসিপেট কৰে 18 বছৰ হ'ল তাৰ মানে ভোট দিব পাৰে কেৱল বাচ্চাবোৰে নিদিয়ে বাচ্চাবোৰে এনেও নাজানেও বাৰু হয়নে কাক কি ভোট দিব লাগে বা কি তো তাৰ কাৰণে গোটেইবোৰ এডাল্টে এতিয়া দিব পাৰে কিন্তু আগতে ডিপেন্ড কৰিছিলে অকল সেই মানে কেইজনমান পুৰুষৰ ওপৰত যোনবোৰ শিক্ষিত বা ধনী In India, before independence, only a small minority was allowed to vote and they therefore came together to determine the fate of the majority. Several people, including Gandhiji, were shocked at the unfairness of this practice and demanded that all adults have the right to vote. This is known as universal adult franchise. তো কি হৈছিলে ইণ্ডিয়াত আগতে মানে ইণ্ডিপেণ্ডেণ্ট হোৱাৰ আগতে কেৱল এটা
সৰু স্মল মাইনৰিটি মানে এটা সৰু মানে হেৰি এলাউ কৰিছিলে ভোট দিয়াৰ কাৰণে যাৰ কাৰণে মানে বহুত বেছি মেজৰিটি মানে কি আৰু বহুত বেছি মানুহৰ মানে ভাগ ল'ব পৰা নাছিলে ন তো বহুত মানুহ আৰু গান্ধীজিকে ধৰি আৰু বহুত এনেকুৱা মানুহ আছিলে যোন মানে শ্বক হৈছিলে এনেকুৱা আনফেয়াৰনেছে হ'ব ন যে শিক্ষিত নহয় বা ধনী নহয় কাৰণে আমি ভোট দিব নোৱাৰোঁ বা মহিলাৰ কাৰণে আমি ভোট দিব নোৱাৰোঁ তো এইটো আনফেয়াৰ হৈছিলে তো তাৰ কাৰণে মানে গান্ধীজিয়ে মানে ডিমাণ্ড কৰিছিলে যে অকল গান্ধীজী বুলি নহয় আৰু সকলোৱে ডিমাণ্ড কৰিছিলে যে সকলোৱে মানে 18 বছৰৰ পৰা সকলোৱে মানে এডাল্ট মানুহ সকলোৱে কি কৰিব লাগিব ভোট দিব লাগিব একচুৱেলি ফাৰ্ষ্টতে 18 নাছিলে 21 আছিলে তো সকলোৱে মানে এডাল্ট মানে কি আৰু এডাল্টে সকলোৱে ভোট দিব পাৰিব লাগিব বুলি মানে ডিমাণ্ড কৰিছিলে আৰু এইটোকে কি বুলি কোৱা হয় ইউনিভাৰ্চেল এডাল্ট ফ্ৰেঞ্চাইজ বুলি কোৱা হয় Writing in the journal Young India in 1931, Gandhiji said, I cannot possibly bear the idea that a man who has got wealth should have the vote, but that a man who has got character but no wealth or literacy should have no vote. Or that a man who works honestly by the sweat of his brow day in and day out should not have the vote for the crime of being a poor man. তো গান্ধীজিয়ে তেওঁৰ মানে এখন জাৰ্নেলত মানে লিখিছিলে ইয়াং ইণ্ডিয়া নামৰ জাৰ্নেলখনত লিখিছিলে 1931ত যে মই মানে এইটো মানে হেৰি কৰিব পৰা নাই এই আইডিয়াটো কাৰণ কিয় এজন মানে মানুহ যাৰ মানে অকল মানে প্ৰপাৰ মানে ৱেল্থ আছে ধন সম্পত্তি আছে বুলি তেওঁ মানে ভোট দিব পাৰিব কিন্তু এজন মানুহ যাৰ মানে কেৰেক্টাৰটো বহুত ভাল হয় মানে কেৰেক্টাৰ পাইছে যিজন মানুহে কেৰেক্টাৰ পাইছে কিন্তু ধন সোণ পোৱা নাই বা এডুকেশ্যন পোৱা নাই সেইজন মানুহে ভোট দিব নোৱাৰে বা যিজন মানুহে মানে অনেষ্টলি কাম কৰিছে একদম নিজৰ মানে খুন পচিনা এক কৰি কিনে কাম কৰিছে ডেইলি সেইজন মানুহে ভোট দিব পৰা নাই তো মানে তেওঁলোকৰ মানে কি মানে দুখীয়া হোৱাটো তেওঁলোকৰ কাৰণে কিবা পাপ আছিল নেকি বা ক্ৰাইম আছিল নেকি বুলি তেওঁ মানে লিখিছিলে গান্ধীজিয়ে তো এইখিনি সো আজিলৈ এইখিনিয়ে লেচনটো গভৰ্ণমেণ্ট কি হয় বা কেনেকৈ কোনে বনায় গভৰ্ণমেণ্টখন এইখিনিয়ে আৰু বিশেষ একো নাই টান একো নাই যদি আপোনালোকে কিবা বুজি পোৱা নাই তেনেহ'লে কমেণ্ট ছেকশ্যনত সুধিব কুৱেশ্যন এনচাৰবোৰ নিজে কৰিবলৈ ট্ৰাই কৰিব যদি নোৱাৰে বা বুজি নাপায় তেনেহ'লে সুধিব পাৰে কমেণ্ট ছেকশ্যনত আপোনালোকক নিশ্চয় সহায় কৰা হ'ব বাকী এইখিনিয়ে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ